মন প্ৰাণ পুলকিত কৰা এক নান্দনিক দৃশ্য দেখিলেই আপোনাৰ মন জীপাল হৈ পৰিব। এয়া বিদেশৰ দৃশ্য বুলি আপুনি ভুল নাযাব। এইখন অসমৰে গোৱালপাৰাৰ মাকৰি ডাকুৰ ভিটাৰ দৃশ্য। এয়া ৰঙা হালধীয়া গুলপীয়া ৰঙৰ যেন সমাহাৰ চৌদিশে, কিয়নো এতিয়া যে কৃষ্ণচূড়া ৰাধাচূড়া ফুলাৰ বতৰ। চৌদিশে কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু ফুলে পাতিছে পুষ্পমেলা। ৰঙা গুলপীয়া হালধীয়া ৰঙৰ যেন লুকা ভাকু, কৃষ্ণচূড়াৰ ৰঙেৰে ৰাঙলী হৈছে আকাশ। কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু ফুলে ধৰালৈ স্বাগতম জনাইছে বৰষাক। এই নান্দনিক পৰিৱেশে হাত বাউলি মাতিছে পৰ্যটকক। ৰাধাচূড়াৰ ৰঙে সন্মোহিত কৰিছে আবাল বৃদ্ধ বনিতাকো। ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে লানি লানি ৰাধাচূড়া কৃষ্ণচূড়াৰ শাৰী। পথটোৰে যাতায়াত কৰোঁতে এবাৰলৈ হ'লেও পথচাৰীয়ে উপভোগ কৰিছে এই দৃষ্টিনন্দন দৃশ্য। ভালেই লাগিছে, দেখিবলৈ পাইছিলোঁ যে ফেচবুকত ছ'চিয়েল মিডিয়াত যিহেতু দেখিবলৈ পাইছিলোঁ, কিন্তু আজি নিজে আহিছোঁ, আহি বহুতেই ভাল লাগিছে, খুবেই আনন্দ লাগিছে। চাৰিওফালে সেউজীয়া ধুনীয়া ফুল ফুটিছে, আগতে পোৱা নাই, শুনিছিলোঁ আগতে যে ইপিনে আহে ধুনীয়া ধুনীয়া ফুল ফুটে বুলি, কিন্তু আজি নিজে আহিলোঁ, আজি দেখিলোঁ। বিশেষকৈ কি গছ বেছি আছে ইয়াত ফুল? ইয়াত কৃষ্ণচূড়া ৰাধাচূড়া বেছি আছে। ফুলে খুবেই ধুনীয়া, বহুতে মানুহবিলাক আহি এতিয়া ফটো চটো উঠে, আজি আমিও আহি এতিয়া ফটো উঠিলোঁ, ভালেই লাগিল উঠি কিনে, আগতে অহা নাই, এইবাৰে মই প্ৰথম। মন প্ৰাণ পুলকিত কৰা এক নান্দনিক দৃশ্য দেখিলেই আপোনাৰ মন জীপাল হৈ পৰিব। এয়া বিদেশৰ দৃশ্য বুলি আপুনি ভুল নাযাব। এইখন অসমৰে গোৱালপাৰাৰ মাকৰি ডাকুৰ ভিটাৰ দৃশ্য। এয়া ৰঙা হালধীয়া গুলপীয়া ৰঙৰ যেন সমাহাৰ চৌদিশে, কিয়নো এতিয়া যে কৃষ্ণচূড়া ৰাধাচূড়া ফুলাৰ বতৰ। চৌদিশে কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু ফুলে পাতিছে পুষ্পমেলা। ৰঙা গুলপীয়া হালধীয়া ৰঙৰ যেন লুকা ভাকু, কৃষ্ণচূড়াৰ ৰঙেৰে ৰাঙলী হৈছে আকাশ। কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু ফুলে ধৰালৈ স্বাগতম জনাইছে বৰষাক। এই নান্দনিক পৰিৱেশে হাত বাউলি মাতিছে পৰ্যটকক। ৰাধাচূড়াৰ ৰঙে সন্মোহিত কৰিছে আবাল বৃদ্ধ বনিতাকো। ৰাষ্ট্ৰীয় ঘাইপথ।